হল নেকি আরক্ষী জওয়ান কুখল কলিতাক বিস্ফোরক অভিযোগ উত্থাপন করেছে বর্তমান মৃত কুখল কলিতার পত্নীয়ে কুখল কলিতার পত্নীর ভাষ্য এই মুহূর্তত আমার হাতত আহি পড়েছে বিস্ফোরক মন্তব্য তেও করেছে আরক্ষী জওয়ান কুখল কলিতার পত্নীয়ে ভয়ঙ্কর বিস্ফোরণ করেছে যে শীর্ষ বিষয়ার ষড়যন্ত্রের বলি হল আর ষড়যন্ত্র করে হত্যা করা হয়েছিল বলে মন্তব্য করেছে তেও হবিষ্যার এই মুহূর্তত আমি বিগ আপডেট জানাব বিচারিছো আরক্ষী জওয়ান কুখল কলিতার মৃত্যুক লৈ চাঞ্চল্য অব্যাহত আছে রাজ্যত আর ইয়ার মাজতে আরক্ষী জওয়ান কুখল কলিতার মৃত্যুক লৈ তেওঁর পত্নী আনিছে বিস্ফোরক কিছু মন্তব্য করেছে তেওঁর পত্নীয়ে ভয়ঙ্কর অভিযোগ উত্থাপিত করেছে শীর্ষ বিষয়ার বিরুদ্ধে কর্তব্যের মাজত কুখল কলিতাক দিয়া হওয়া নাছিল কিয় লাইফ জেকেট সেই প্রশ্নটি করেছে কর্তব্যলৈ গলে লাইফ জেকেট দিয়াটো উচিত আছিল গতিকে লাইফ জেকেট কিয় দিয়া নাছিল সেই মন্তব্য তেওঁ করেছে প্রশ্ন করেছে মৃত কুখল কলিতার পত্নীয়ে লাইফ জেকেট নোহোৱাকৈয়ে কর্তব্যলৈ লৈ কিয় যায় প্রশ্ন করেছে মৃত কুখল কলিতার পত্নীয়ে পানীত পড়ার পিছতো বাঁচিবলৈ সাঁতুরি সাঁতুরি চেষ্টা করেছিল কুখল কলিতায় সেই মন্তব্য তেওঁ করেছে বহু চেষ্টা করেছিল কুখল কলিতায় সাঁতুরি আছিল কিন্তু নোৱাৰিলে অবশেষত মৃত্যু কাকলি ললে পাৰত উঠিবলৈ সাঁতুরি সাঁতুরি চেষ্টা করেছিল কুখল কলিতায় কিন্তু কোনেও সহায় নকৰিলে কেৱল ভিডিঅহে কৰি থাকিল সঁচাকৈয়ে যদি কুখল কলিতায় পানীত ককবকাই আছিল তেনেহলে ভিডিঅ কিয় কৰি আছিল কেনেকুৱা হৈছিল আচলতে ঘটনাটো এছপিও ভিডিঅ কৰি থকাৰ অভিযোগ উত্থাপন কৰিছে মৃত কুখল কলিতাৰ পত্নীয়ে সঁচাকৈ যদি তেওঁৰ অভিযোগ সঁচা তেনেহলে নিশ্চিতভাৱে এইটো এটা ভয়ংকৰ খবৰ বাচিবৰ বাবে আপ্ৰাণ চেষ্টা চলাইছিল কুখল কলিতাই সাঁতুৰিবলৈ চেষ্টা কৰিছিল ককবকাই আছিল পানীৰ মাজত কিন্তু সেই ককবকাই থকা ভিডিঅ' কৰি আছিল বাকী কেইজন লোকে সাঁতুৰি হাত বাউলি মাতি আছিল তেওঁলোকক কিন্তু নাওখন বহু দূৰলৈ গুচি গৈছিল কোনেও সহায় আগ নবঢ়ালে যাৰ ফলত কি হৈ গ'ল কুখল কলিতাই মৃত্যুক আঁকোৱালি ল'লে শীৰ্ষ বিষয়াৰ হেমাহিৰ বাবে কুখল কলিতাৰ মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে মৃত কুখল কলিতাৰ পত্নীয়ে এই বিস্ফোৰক মন্তব্য কৰিছে আৰু কুখল কলিতাৰ পত্নীৰ বিস্ফোৰক মন্তব্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে পৰিকল্পনা কৰি ভয়ংকৰ কাণ্ড সংঘটিত কৰাৰ অভিযোগ পৰিকল্পিতভাৱে সঁচাকৈ হত্যা কৰা হ'ল নেকি কুখল কলিতাক মৃত্যু হওক বুলিয়েই লাইফ জেকেট নোহোৱাকৈ পানীৰ মাজত নমাই দিয়া হৈছিল নেকি কিয় পানীৰ মাজত নমাই দিয়া হৈছিল আৰক্ষীজন কুখল কলিতাক তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে মৃত কুখল কলিতাৰ পত্নীৰ কেইবাটাও প্ৰশ্ন যে প্ৰথম প্ৰশ্ন লাইফ জেকেট নোহোৱাকৈ কিয় লৈ গৈছিল যেতিয়া কৰ্তব্যত থাকে তেনেহ'লে লাইফ জেকেট দিব লাগে তেওঁ কৈছে সমান্তৰালকৈ দ্বিতীয়টো প্ৰশ্ন যদিহে তেওঁলোকে দেখা পাইছিল যে পানীত ককবকাই আছে কিয় বচাবলৈ যোৱা নাছিল সমান্তৰালকৈ এছ পিগৰাকীয়েও ফটো ভিডিঅ' লৈ আছিল বুলি তেওঁ অভিযোগ উত্থাপন কৰিছে আৰু এটা কথা যে কুখল কলিতাক পানীত নমালে ঠিকেই তেনেহ'লে পানীৰ যিটো অঞ্চলত যিখিনি পানীত নমাইছিলে সেইখিনি ঠাইতে থাকিব লাগিছিল তেওঁলোকৰ নাওখন নাওখন দূৰলৈ কিয় গুচি গ'ল বহু ধৰণৰ প্ৰশ্ন মৃত কুখল কলিতাৰ পত্নীয়ে কৰিছে তেওঁৰ ভাষ্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে শুনাব বিচাৰিম যেতিয়া ডিউটিত লৈ গ'ল ডিউটিত লৈ গ'লে তেওঁ ডি এছ পি বা এছ পিজনে লাইফ জেকেট দিব লাগিছিল তাহাঁতক কৰ্মক্ষেত্ৰত নিয়ন লাইফ জেকেট নাই একো নাই তেনেকৈ ডিউটিত লৈ যায় নেকি তাহাঁতে আৰু তেওঁ যেতিয়া পানীত পৰিল তেওঁ সাঁতুৰি সাঁতুৰি বহুত চেষ্টা কৰিছিল আহিবৰ কাৰণে পাৰৰ লগে তাহাঁতে সহায় নকৰিল তাহাঁতে ভিডিঅ' তুলিব লাগিছে এছ পি কিন্তু ভিডিঅ' কৰি আছে তেওঁক ভিডিঅ' কৰি চাই আছে তেওঁ সাঁতুৰি আছে তেওঁ অপ্ৰাণ চেষ্টা কৰিছিল তেওঁ বাছৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিছিল হাত বাউলি মাতিছিল কোনেও সহায় হাত আগ নবঢ়াল কোনেও হাত আগ নবঢ়াল তেওঁক পৰিকল্পনা কৰি সেই মৃত্যুমুখত পেলালে কি জানি মোৰ স্বামীক মই সেইটোৱে ভাবোঁ আৰু উচিত তদন্ত বিচাৰোঁ আজি হিমন্ত বিশ্ব শৰ্মাৰ ওচৰতো কৈছোঁ উচিত তদন্ত দিয়ে মোক ন্যায় দিয়ে যেন মোৰ স্বামীৰ এই মৃত্যুৰ মই সেইটোৱে বিচাৰোঁ তেওঁক যেতিয়া ডিউটিত লৈ গ'ল ডিউটিত লৈ গ'লে তেওঁ ডি এছ পি বা এছ পিজনে লাইফ জেকেট দিব লাগিছিল তাহাঁতক কৰ্মক্ষেত্ৰত নিয়ন লাইফ জেকেট নাই একো নাই তেনেকৈ ডিউটিত লৈ যায় নেকি তাহাঁতে আৰু তেওঁ যেতিয়া পানীত পৰিল তেওঁ সাঁতুৰি সাঁতুৰি বহুত চেষ্টা কৰিছিল আহিবৰ কাৰণে পাৰৰ লগে তাহাঁতে সহায় নকৰিল তাহাঁতে ভিডিঅ' তুলিব লাগিছে এছ পি কিন্তু ভিডিঅ' কৰি আছে তেওঁক ভিডিঅ' কৰি চাই আছে তেওঁ সাঁতুৰি আছে তেওঁ অপ্ৰাণ চেষ্টা কৰিছিল তেওঁ বাছৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিছিল হাত বাউলি মাতিছিল কোনেও সহায় হাত আগ নবঢ়াল কোনেও হাত আগ নবঢ়াল তেওঁক হয় শীৰ্ষ বিষয়াৰ হেমাহিৰ ক্ষেত্ৰতে তেওঁ মৃত্যুমুখত পৰিব লগা হ'ল
কিবা যাওয়াতে প্রকল্প করেছে তেওঁলোকে পরিকল্পনা করি হে মৃত্যু মুখত পেলালে কি জানি মো স্বামীক মই সেইটোৱে ভাবো আৰু উচিত তদন্ত বিচাৰো আজি হেমন্ত বিশ্ব শর্মাৰ ওচৰতো কৈছো উচিত তদন্ত দিয়ে মোক ন্যায় দিয়ে যেন মো মই এতিয়াই বিচাৰো তেওঁক যেতিয়া ডিউটিত লৈ গ'ল ডিউটিত লৈ গ'লে তেওঁ ডি এছ পি বা এছ পিজনে লাইফ জেকেট দিব লাগিছিল তাহাঁতক কৰ্মক্ষেত্ৰত নিয়ন লাইফ জেকেট নাই একো নাই তেনেকৈ ডিউটিত লৈ যায় নেকি তাহাঁতে আৰু তেওঁ যেতিয়া পানীত পৰিল তেওঁ সাঁতুৰি সাঁতুৰি বহুত চেষ্টা কৰিছিল আহিব কাৰণে পাৰৰ লগিন তাহাঁতে সহায় নকৰিল তাহাঁতে ভিডিঅ' তুলিব লাগিছে এছ পি কিন্তু ভিডিঅ' কৰি আছে তেওঁক ভিডিঅ' কৰি চাই আছে তেওঁ সাঁতুৰি আছে তেওঁ অপ্ৰাণ চেষ্টা কৰিছিল তেওঁ বাছৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিছিল হাত বাউলি মাতিছিল কোনেও সহায় হাত আগনবঢ়াল কোনেও হাত আগনবঢ়াল তেওঁক তেওঁলোকে পৰিকল্পনা কৰি সেই মৃত্যু মুখত পেলালে কি জানি মো স্বামীক মই সেইটোৱে ভাবো আৰু উচিত তদন্ত বিচাৰো আজি হেমন্ত বিশ্ব শর্মাৰ ওচৰতো কৈছো উচিত তদন্ত দিয়ে মোক ন্যায় দিয়ে যেন মোৰ স্বামীৰ এই মৃত্যুৰ মই এতিয়াই বিচাৰো তেওঁক যেতিয়া ডিউটিত লৈ গ'ল ডিউটিত লৈ গ'লে তেওঁ ডি এছ পি বা এছ পিজনে লাইফ জেকেট দিব লাগিছিল তাহাঁতক কৰ্মক্ষেত্ৰত নিয়ন লাইফ জেকেট নাই একো নাই তেনেকৈ ডিউটিত লৈ যায় নেকি তাহাঁতে আৰু তেওঁ যেতিয়া পানীত পৰিল তেওঁ সাঁতুৰি সাঁতুৰি বহুত চেষ্টা কৰিছিল আহিব কাৰণে পাৰৰ লগিন তাহাঁতে সহায় নকৰিল তাহাঁতে ভিডিঅ' তুলিব লাগিছে এছ পি কিন্তু ভিডিঅ' কৰি আছে তেওঁক ভিডিঅ' কৰি চাই আছে তেওঁ সাঁতুৰি আছে তেওঁ অপ্ৰাণ চেষ্টা কৰিছিল তেওঁ বাছৰ কাৰণে অপ্ৰাণ চেষ্টা কৰিছিল হাত বাউলি মাতিছিল কোনেও সহায় হাত আগনবঢ়াল কোনেও হাত আগনবঢ়াল তেওঁক হেমাহীৰ ক্ষেত্ৰতে তেওঁ মৃত্যু মুখত পৰিব লগা হ'ল কিবা যাওঁতে প্ৰকল্প কৰিছে তেওঁলোকে পৰিকল্পনা কৰি সেই মৃত্যু মুখত পেলালে কি জানি মোৰ স্বামীক মই সেইটোৱে ভাবো আৰু উচিত তদন্ত বিচাৰো আজি হেমন্ত বিশ্ব শর্মাৰ ওচৰতো কৈছো উচিত তদন্ত দিয়ে মোক ন্যায় দিয়ে যেন মোৰ বাবা ৰখিলে